মা, তো এতিয়ালৈকে উঠাই নাই। তোৰ গাটো দিনক দিনে বেছিহে বেয়া হৈছে মা। কেনেকৈনো তোক ডাক্তৰৰ ওচৰত দেখুৱাবলৈ নিওঁ তাকেহে চিন্তা কৰি আছো। এতিয়া ৰমেনদাহঁতৰ ঘৰৰ পৰাও এপাক আহিলোগৈ। মাজনী, চিন্তা নকৰিবি অ, যি হয় হ'ব আৰু দে। ভগৱানে এনেকৈ কষ্ট দিছে, আমি সহ্য কৰিবই লাগিব। মোৰ কাৰণে তই বেছি চিন্তা কৰি নাথাকিবি। মা, তোৰ কাৰণে যদি মই চিন্তা নকৰোঁ আৰু কোনে কৰিব কচোন? আৰু তোৰ অবিহনে মোৰ আছেনো কোন? মই ৰমেনদাৰ ওচৰলৈকে গৈছিলোঁ পইচা কেইটামান বিচাৰি, তাক লগেই নাপালোঁ নহয়। সি আহিম বুলি কৈছে এপাক। আজি টিউচন কেইটামানো যোগাৰ কৰি থৈ আহিছোঁ। তোক দৰৱ অলপ খুৱাই সুস্থ কৰিব পাৰিলে মই টিউচন কৰিমগৈ আৰু আৰু পাৰিলে আনৰ ঘৰতো কাম কৰিমগৈ। নালাগে অ মাজনী, কিয় বাৰু লোকক পইচা বিচাৰিব লাগে? মোৰ ভাল হ'ব দে। তই ক'ৰবাত টিউচন পাইছ যদি তাকে কৰ, সেয়া পইচা পালে ডাক্তৰক দেখাই আহিমগে। মই পইচা পোৱালৈকে বহুত দেৰি হ'ব মা। ৰমেনদাৰ মাককে কৈ থৈ আহিছোঁ এপাক আমাৰ ঘৰত সোমাই যাবলৈ। জোনালী, অ জোনালী, ঘৰত আছনে? অ, সি আহিছে নেকি মা? আছোঁ ৰমেনদা, ভিতৰলৈকে সোমাই আছোঁ। জোনালী, তই বোলে আমাৰ ঘৰলৈ গৈছিলি মোক বিচাৰি, মায়ে কৈছিল, কি হৈছে কচোন? অ ৰমেনদা, মই বৰ ডাঙৰ দৰকাৰ এটাত গৈছিলোঁ তোৰ ওচৰলৈ অ। এয়া চাচোন, মা কেনেকৈ বিচনাত পৰি আছে, আজি কেইবাদিনো হ'ল। টকা পইচা ইমান অসুবিধা হৈছে যে মাক দৰৱ কেইটামান আনিও খুৱাব পৰা নাই। ভাবিলোঁ তোৰ পৰাই পইচা কেইটকামান ধাৰ লৈ লওঁচোন। মোৰ হাতত এতিয়া পইচা নাই নহয় জোনালী, মই হোটেললৈ যাবলৈ ওলাইছোঁহে। আজি ছাৰক ক'লে পইচা কেইটামান দিয়ে যদি নাজানো আৰু। তই নহ'লে আমাৰ হোটেলতে কাম কৰিব পাৰিবিচোন। অ, তহঁতৰ হোটেলত কাম কৰিব পৰা হ'ব নেকি ৰমেনদা? মই টিউচন কেইটামান গোটাইছোঁ বাৰু, সেইকেইটা ৰাতিপুৱা আৰু সন্ধিয়াহে হয়। দিনততো ল'ৰা ছোৱালীবোৰ স্কুললৈ যায় নহয়। যদি তাত কাম কৰিব পাৰি মই তোৰ লগতে যাব পাৰিমচোন কাম কৰিবলৈ। অ, আমাৰ তাতেই কৰিব পাৰিবি অ। ছাৰে এইকেইদিন কৈয়ে আছিল মোক মানুহ এজনী পাৰিলে গোটাবলৈ, বাচন চাচন ধুবলৈ লাগে আৰু খানা বনাবলৈ মানুহ নাইকিয়া হৈছে। তই যা যদি আজি ওলাম মোৰ লগতে, তাত আকৌ বেলেগ মানুহ আহি গ'লে তই কাম কৰিবলৈ নাপাবিয়ে নহ'লে। কিন্তু ৰমেন, তাততো বাচন চাচন ধোৱা বহুত কাম হ'ব, তাই এইবোৰ কৰিব পাৰিব জানো বাৰু? কিয় নোৱাৰিব খুৰী, সকলোৱেচোন তেনেকৈ কৰিয়ে আছে। আৰু তাতে গৈ যদি তাই ভালদৰে খানা বনাব পাৰে তেতিয়াহ'লে তাইৰ দৰমহাও বেছি হ'ব, সেইটো কথা ভাবিছনে নাই তই? মাৰ কথা বাদ দে ৰমেনদা, মায়ে সদায় তেনেকৈয়ে কয়। মই ক'ৰবাত কাম কৰিবলৈ যোৱাটো মায়ে কেতিয়াও নিবিচাৰে, কিন্তু এনেকৈ হ'লেতো আমাৰ চলিবলৈ বৰ অসুবিধা হয়। মই আজি তোৰ লগতে এতিয়াই যাম ৰ। মা, তই চিন্তা নকৰিবি দে, মই ৰমেনদাৰ লগতে যাম, লগতে আহিম নহয়। আৰু তাতে যদি ভালদৰে মই খানা বনাব পাৰোঁ দৰমহাও ভাল হ'ব বুলি কৈছে। চাচোন, আমাৰ তেতিয়া চলিবলৈ অসুবিধা নহয়। তই আজি যেনে তেনে থাক আৰু এনেকৈ। মই ৰমেনদাৰ পৰা পইচা কেইটামান লৈ আহোঁতে তোলৈ দৰৱ লৈ আহিম মা। হ'ব আৰু তেতিয়া, মইনো কি ক'ম বাৰু। জোনালী, যা যদি সোনকালে, মোৰ দেৰি হ'ব নহয়, নহ'লে দেৰি কৰিলে আকৌ তাত মই মালিকৰ কথা শুনিবলগীয়া হয়। মা, মই গৈ থাকোঁ এতিয়া, ভাত বনাই থোৱা আছে নহয়, কেইটামান তোলৈ উলিয়াই থৈ যাম, তই সেইকেইটাকে খাবি। অ, যা তেতিয়া, কিন্তু সোনকালে আহিবি দেই। ৰমেন, আহিলি, আজি তোৰ দেৰি হ'ল যে। ছাৰ, অলপ দেৰি হ'ল বাৰু, আপুনি যে কৈছিল বাচন চাচন ধুবলৈ ছোৱালী এজনীৰ দৰকাৰ হৈছে বুলি, মই আমাৰ গাঁৱৰ এই মোৰ ভণ্টিয়ে হয় তাইকে লৈ আহিছোঁ। আজিৰ পৰা তাইয়ে সেইবোৰ কৰিব পাৰিব, আৰু তাই খানাও খুব ভাল বনায় ছাৰ। অঁ, ভালেই কৰিলি দে, মই তোক আজি কেইবাদিনৰ পৰা কৈ আছিলোঁ নহয় মানুহ এগৰাকীক খবৰ কৰিবলৈ। ময়ো খবৰ কৰি আছোঁ, ক'তো পোৱা নাছিলোঁ। পিছে তাই যদি ভাল খানা ৰান্ধে তেতিয়াহ'লে আজি তাইকেই খানাটো বনাবলৈ দিয়াচোন। যদি পাৰে তেতিয়াহ'লে তাই খানা বনোৱা কামতে দিব লাগিব, তেতিয়া আৰু বেলেগ মানুহ যদি বিচাৰিব লাগিব বাচন ধুবলৈ। ছাৰ, মই খানা ভালদৰে বনাব জানো, আমাৰ গাঁৱত ক'ৰবাত কিবা কিবি পাতিলেও মোকেই খানা বনাবলৈ মাতে। হয় নেকি, বৰ ভাল কথা তেতিয়াহ'লে। তোমাক ৰমেনে সকলোবোৰ দেখাই দিব, তুমি শিকি ল'বাগে তাতে। যদি খানা ভাল বনোৱা আৰু তেতিয়াতো মোৰ ক'ব লগা একো নাই, তাৰপিছতে তোমাৰ দৰমহাটো ঠিক কৰি দিম। হ'ব ছাৰ, মা আৰু মই চলিব পৰাকৈ কেইটামান পইচা দিলেই হ'ল আৰু, বহুত বেছি কৰি নালাগে। সেইখিনি তোমাৰ কামৰ ওপৰতহে নিৰ্ভৰ কৰিব, যিমানে ভাল কাম কৰিবা সিমানে ভাল দৰমহা পাবা। ৰমেন, তই এক লৈ যা, সকলোবোৰ দেখুৱাই দেগে যা। ঠিক আছে ছাৰ, মই এতিয়াই সকলোবোৰ দেখাই দিমগৈ জোনালীক। মামণি, আজি বাৰু ইয়াত খানাটো খাই কিবা এটা বেলেগ বেলেগ লগা নাইনে? বৰ সোৱাদ লাগিল কিন্তু। অ, মই আপোনাক সেই কথা ক'ম বুলি ভাবিছিলোঁহে, ইমান ধুনীয়া খানা বনাইছে। ৰান্ধনি ক'ৰ হয় সুধিবচোন, আমাৰ মেকুৰ বাদ দিলেচোন, ইয়াৰ পৰাই ৰান্ধনি নিব পৰা হ'ব খানা বনাবলৈ। মই সুধিম বাৰু ৰ'বা, ক'ৰ ৰান্ধনি আহি ইয়াত খানা বনায়হি। যদি ইয়াৰ পৰা পঠায় আৰু তেতিয়াহ'লে আমাৰ ঘৰলৈ মাতি থৈ যাব লাগিব, আৰু তোৰ দুদিন পাছতে বাৰ্থডে হ'বই। আপুনি ভালদৰে কথা বতৰাবোৰ পাতি চাব। আপোনালোকক আৰু কিবা দিম নেকি খাবলৈ?
নাই নাই, আমাক আর একু নালাগে, কিন্তু আজির খানাটো খাই ইয়াতে বড় ভাল লাগিল। ইয়ার রাঁধনি কোন হয় বারু? ও সচাকই কেনে বারো আপনি? আজিরপরা ইয়াতে আমার গাঁরে মূল ভন্টি এজনীয় খানা বনাবলে লৈছে। তাই গাঁত কিন্তু বড় ধুনিয়া খানা বনায়। ইয়াত এটা কেনকা হয়েছে আপনাদেরহে জানিব। আর বড় ভাল হয়েছে ও, বড় সাদ হয়েছে খানাটো। মূল লড়াটোর বার্থডে আছে আর দুদিন পাছতে। যদি বেয়া নোপাওয়া তোমালকৰ রাঁধনীজনীকে আমার খানা বনাবলে নিব লাগিব। তোমালকৰ ম্যানেজার লগত মই কথাখার পাতিম বারু। আপনি সারর লগত কথাটো পাতি চাব, সারেহে জানিব সেইবোৰ। ঠিক আছে, মই পাতিম বারো। কিন্তু তুমি তোমার সারক কথা এটা কই থাকবাচন, কালিলে মূল লগর 30 জন মানু আহিব দুপুরিয়া। দুপুরিয়া সকলে ভাত খাব, গতি খানাটো রেডি করে থাকলে কবা। হব দাদা, মই এটাই কই থাকম সারক। মামনি বলা, এটা আমি গই থাকো। বলা মাজনী, তাত আজি কাম করে কেনকা পালি? বড় কষ্ট হল সাকে দিনটো তোর। কাম করলে তো অল্প কষ্ট হবই ও মা, তুই বড় চিন্তা করে থাক। মই পিছে তাত বাসন ধোয়া কাম করা নাই নহয়, মোক খানা বনাবলেহে দিছিল। আজি মই বনোয়া খানা খাই হোটেললে অহা সকল মানুষে বড় ভাল পাইছে মা। হয় নেকি? বড় ভাল কথা দে, ভালকৈ বনাবি, সদায় যাতে সকলে খাই ভাল পায়। হব দে মা, তুই চিন্তা নকৰিবি। পিছে এই দৰবখিনি যে আনিছো, এইখিনি কিন্তু সময়মতে খাব লাগিব দেই। মই ৰমেন্দাৰ পৰা পইচা লৈ দৰবখিনি লৈ আহিছো, এইখিনি খালেই তোৰ ভাল হব বুলি কৈছে। খাম বাৰু, মোৰ কাৰণে যে তোৰ বৰ কষ্ট হৈছে অ। তই এনেই যেতিয়া কথাবোৰ গাই নাথাকিবিচোন, মই বৰ বেয়া পাওঁ এই কথাবোৰ শুনি। তই এতিয়া ইয়াতে বহ, মই তোলৈ ভাতকেইটামান বনাওঁগে। ভাতকেইটা খাই দৰববোৰ সময়মতে খাব লাগিব, আৰু তোক মই আজিয়ে দেখাই দিব লাগিব কোনটো দৰব কেতিয়া খায়। মই আকৌ কালিলৈ ৰাতিপুৱাই যাব লাগিব নহয়। বনাগে যা, ভাতকেইটা খাই দৰবকেইটা খাই দিলে অকণমান গাটো ভাল পাম চাগে। হ'ব দে, মই এতিয়াই বনাওঁগে, তই উঠি নাহিবি আকৌ, ইয়াতে বিচনাতেই থাক। জোনালী, তই মানে এতিয়ালৈকে যাবলৈ ওলোৱাই নাই। তোকচোন মই কালিয়ে কৈছিলো, আজি 30 জন মানুহ দুপৰীয়া ভাত খোৱাকৈ আহিব আৰু সকলোবোৰ খানা ভালদৰে বনাব লাগিব। ইমান দেৰি কৰিলে বাৰু দিগদাৰ নহ'বনে? ছাৰে আমাক আজি খং কৰিব। ৰমেন্দা, মই পাহৰি থাকিলো নহয় আজি যে 30 জন মানুহ আহিব। গোটেই ঘৰখনৰ কাম বন কৰি মালৈ সকলোবোৰ ৰান্ধি বাঢ়িহে যাব পাৰোঁ যে, সেইকাৰণে পাহৰিয়ে থাকিছিলোঁ। তই অলপ ৰহ, মই ফটছে ওলাই আহোগৈ। যা সোনকালে আগে, তোৰ পৰা আৰু মোৰ উপায় নাই, তোৰ কাৰণে মই আজি কালিহে শুনিব লাগিব। একদম দেৰি নকৰিবি কিন্তু, 5 মিনিটত ওলাই আহ। হ'ব দে, মই 5 মিনিটত কাপোৰযোৰ সলাই আহিছোঁ। মালৈ ভাতকেইটা খাবলৈ উলিয়াই থৈ আহিলেই হ'ব, আৰু বেলেগ একো কৰিবলৈ নাই। তই ৰহ, মই 5 মিনিটত আহি আছো। যা যা সোনকালে আগে। দাদা, আমাৰ 30 জন মানুহৰ খানাৰ বিল কিমান হ'ল বাৰু? আপোনালোকৰ 3000 টকা হৈছে। পিছে খানাটো খাই কেনেকুৱা পালে বাৰু? বেয়া নাপায় যদি মোক কথাটো ক'ব নেকি? দাদা, সঁচা কথা ক'বলৈ গ'লে আপোনাৰ হোটেলৰ খানা খাই মোৰ লগৰ সকলোৱে ভাল পালে। ইমান যে সোৱাদ লগাকৈ ৰান্ধিছে খানা। কোনে বনাইছে বাৰু? অহাকালিলৈ মোৰ ল'ৰাটোৰ জন্মদিন আছে, তাৰ কাৰণে খানা বনাবলৈ আপোনাৰ হোটেলৰ ৰান্ধনীজনকে পঠাব নেকি বাৰু? যিমান টকা হয় মই সকলোখিনিয়ে দিম। আপোনাৰ কথাষাৰ শুনি ভাল লাগিল। মোৰ হোটেলৰ কৰ্মচাৰী এজনৰ গাঁৱৰ ছোৱালী এজনীয়ে বনাবলৈ লৈছে আজিকালি খানা। সকলোৱে ক'বলৈ লৈছে তাই ভাল বনায় বুলি। পিছে মই তাইক সুধি চাম ৰ'ব, যদি তাই যাম বুলি কয় পঠাই দিম। পইচা যিমানটো হয় কিন্তু আপুনি দিব লাগিব, আৰু অনা নিয়া আপোনালোকৰ মানুহেই কৰিব লাগিব, তাইতো অকলে যাবলৈ চিনি নাপাব। ঠিক আছে দাদা, মই ৰাতিপুৱা নিজেই আহিম তাইক নিবলৈ, আৰু নিজেই সন্ধিয়া আহি ঘৰত থৈ যামহি। সেই কথা আপুনি একেবাৰেই চিন্তা নকৰিব। আপুনি মোক সোনকালে ৰিজাল্টটো দিব দাদা, মই ফোন নাম্বাৰটো দি থৈ যাম। হ'ব দিয়ক তেতিয়া, আপুনি চিন্তা নকৰিব, মই তাইৰ লগত পাতি আপোনাক ফোন কৰি জনাই দিম। পিছে আপোনাৰ বিলটো মোক অনলাইনে পে' কৰি দিব। ঠিক আছে দাদা, মই এতিয়াই আপোনাক বিলটো অনলাইন দি আছোঁ। জোনালী, তোমাৰ যাবৰ সময় হৈ গ'ল নেকি? ছাৰ, সন্ধিয়া হ'বই হ'ল নহয়, যাওঁগৈ আৰু। মাৰো গাটো ভাল নহয় যে, বৰ চিন্তা লাগি থাকে। যোৱাৰ আগতে তোমাক কথা এটা কওঁচোন, আজি যে দুপৰীয়া খানা খাবলৈ আহিছিল মানুহখিনি, তাৰে মানুহ এজনে মোক কথা এটা কৈ থৈ গৈছে। তেওঁলোকৰ বোলে কালিলৈ ঘৰত এটা বাৰ্থডে আছে, তাৰ কাৰণে তোমাকেই বিচাৰিছে সিহঁতে খানা ৰান্ধিবলৈ। তুমি বেয়া নোপোৱা যদি যাবা নেকি? তালৈ যোৱাৰ বিনিময়ত এটা ভাল পইচা দিব, তোমাকো অলপ দিম, ময়ো অলপ লৈ ল'ম। ছাৰ, তেনেকৈ যাবলৈতো মই চিনি নাপামেই নহয়, কিন্তু পইচা কেইটকামান পালে মোৰো ভাল হয়। মাৰো গাটো বেয়া যে, ডাক্তৰকো দেখাব পাৰিলোঁ হ'লে। সেইবোৰ তুমি একেবাৰে টেনশ্যন নল'বা, তেওঁলোকৰ মানুহ নিজেই আহিব ইয়ালৈ তোমাক নিবলৈ, আৰু সন্ধিয়া ঘৰত গৈ থৈ আহিবগৈ। তুমি মাত্ৰ গ'লেই হ'ল তাত খানাটো বনাবলৈ। ঠিক আছে ছাৰ, মই তেতিয়া যোৱাটোৱে কৰিম বাৰু, আপুনি যাব বুলি কৈয়ে দিব নহ'লে। হ'ব দিয়া তেতিয়া, মই তেওঁলোকক কথাটো জনাই দিব লাগিব ফোন এটা কৰি। কালিলৈ কিন্তু ৰাতিপুৱা তুমি সোনকালেই আহিবা, ইয়াতে খানাটো বনাই থৈহে তুমি তালৈ যাব পাৰিবা। ঠিক আছে ছাৰ, মই সোনকালে আহিম তেতিয়া কালিলৈ ৰাতিপুৱা, এতিয়া গৈ থাকোঁ মই। যোৱা। জোনালী, আহিলি তই, অলপচোন দেৰিয়েই হ'ল। কেতিয়া বাৰু অকণমান দেৰি হ'বই আৰু মা, তইনো সেইটো কথা চিন্তা কৰিব লাগেনে? পিছে তোৰ গাটো কেনেকুৱা হৈ আছে, অলপ ভাল পাইছনে দৰববোৰ খোৱাৰ পৰা?
অঁ আজি গাটো অলপ ভাল পাইছোঁ, ভাল হ'বগৈ চাগে। হওক দে, ভাল হোৱাটোহে বিচাৰোঁ। ভাল হ'লেও এবাৰ ডাক্তৰক দেখাবগৈ লাগিব। সেইবোৰ পিছে পৰেও হ'ব। যা এতিয়া মুখ হাতকেইটা ধুই লগে, মই তোলৈ খাবলৈ চাহ একাপ বনাওঁগৈ। নালাগে মা, মুখ হাত ধুই চাহ ময়ে বনাম। তোক পিছে কথা এটা কওঁচোন, কালিলৈ মই অলপ সোনকালেই যাম। হোটেলত খানা বনাই থৈ মই এফালে যাব লাগিব। মানুহ এঘৰত বাৰ্থডে আছে, তাত খানা বনাবলৈ মাতিছে মা। তাত কাইলৈ খানা বনাব পাৰিলে মই আহোঁতে চাগে পইচা কেইটকামান সৰহকৈ আনিব পাৰিম। ক'ৰ বাৰ্থডেত খানা বনাবলৈ যাবি, আৰু কেনেকৈ যাবিনো বাৰু? তেওঁলোকৰ মানুহ আহিব আমাৰ হোটেললৈ মোক নিবলৈ। ছাৰৰ লগত কথা পাতি থৈ গৈছে, আৰু তাত খানা বনোৱাৰ বিনিময়ত এটা ভাল পইচা দিব বোলে মা। সেয়েহে মই যাম বুলি কৈ থৈ আহিছোঁ। তই এতিয়া ডাঙৰ হ'লি নহয় মাজনী, যি ভাল দেখ কৰিবি আৰু, বেয়াটো কেতিয়াও নকৰিবি। হ'ব মা, তই চিন্তা নকৰিবি, মই জানো নহয় ভাল বেয়া। তই এতিয়া বহ, মই মুখ হাত ধুই লৈ চাহ বনাওঁগৈ আমাৰ দুইজনীলৈ। অঁ যা তেতিয়া। জোনালী, তোৰ খানা বনাই হ'ল নে নাই? হৈছে আৰু ৰমেনা, মানুহ আহি পালেহিয়ে নেকি মোক নিবলৈ? অঁ অঁ, মানুহ আহি বাহিৰ ৰখি আছে নহয়। ছাৰে মোক পঠাই দিছে আগতো সোনকালে মাতি দিবলৈ। ঠিক আছে ৰ, মই গৈ আছোঁ, আৰু অকণমান কাম আছে, 5 মিনিট পিছতে ওলাই গৈছোঁ। হ'ব দে, তই সোনকালে আহ তেতিয়া, মই ছাৰক কম কৈ সেই কথা। মই 5 মিনিট পাছতে ওলাই গৈ আছোঁ বুলি তই ছাৰক কৈ দিবি। অঁ মই কম বাৰু, তই দেৰি নকৰিবি কিন্তু। বাইদেউ, অহাৰ কাৰণে বৰ ভাল লাগিল। আকৌ কেতিয়াবা এনেকৈ আহিব কিন্তু আমাৰ ঘৰলৈ। খোৱা বোৱা ঠিকেই কৰিলে নহয়? আহিম আহিম বুলিচোন, আহিবলৈ সময়ে নহয়, সদায় ডিউটি থাকেই। বাৰু চেষ্টা কৰিম বাৰু কেতিয়াবা আহিবলৈ। কিন্তু খানাটো তোমাৰ ঘৰত বৰ ভাল লাগিল অ, কোন মানুহ মাতিছিলা খানা বনাবলৈ? সঁচাকৈ আণ্টি, আপোনালোকৰ ঘৰৰ খানাটো খাই আজি বৰ ভাল লাগিল। মই মাক কৈছোঁহে, এইবাৰ মোৰ বাৰ্থডে পাতোঁতে তোমাৰ আপোনালোকৰ ঘৰত যিয়ে খানা বনাইছে তাকে মাতিবলৈ কৈছোঁ আমাৰ ঘৰলৈকো। আজি সকলোৱে কৈছে সেই কথা, খানাটো খাই ভাল পালে বুলি। এই ছোৱালী এজনীয়ে বনাইছিল জাননে? ছোৱালীজনী কোনোবা হোটেল এখনত খানা বনাই বোলে, এওঁৰ চিনাকি হয়, তাইকে মাতিছিল ইয়াত বনাবলৈ। মই কথাটো পাতি দিম বাৰু, আপোনালোকৰ ঘৰলৈও তাইকে মাতিব পাৰিব। অঁ তুমি ভালদৰে কথাটো পাতি মোক খবৰটো দিবাচোন, নাপাহৰিবা কিন্তু দেই, আমি এতিয়া গৈ থাকোঁ। হ'ব বাইদেউ, মই কথাবোৰ পাতিলে আপোনাক জনাম বাৰু। যাওঁ তেতিয়া, মোৰ ভিতৰত অলপ কামো আছে। আহিছোঁ আণ্টি। বিন্দু, আপোনাক কথা এটা সুধোচোন। কি কথা কোৱাচোন জোনা? বিন্দু, মানে আজি যে খানা বনাবলৈ আহিছিল ছোৱালীজনী, ক'ৰ হয় আপুনি চিনি পায় নেকি? কি হ'ল জোনা, ইমানবোৰ মানুহ আহিল আজি বাৰ্থডে পাৰ্টি খাবলৈ, তুমি কাৰো কথা নুসুধিলা, ইমানবোৰ ছোৱালী আহিছিল, কেৱল মাত্ৰ খানা বনোৱা ছোৱালীজনীৰ কথাহে সুধিলা যে, কি হ'ল কোৱাচোন মোক ভালদৰে কথাবোৰ। নাই মানে বিন্দু, ইমান ধুনীয়াকৈ খানা বনাইছে তাই, আৰু ইমান মৰম লগা নম্ৰ ছোৱালীজনী, বৰ ভাল লাগিছে মোৰ তাইক। তুমি এইবোৰ কি কথা কৈ আছা জোনা? আমাৰ এইবোৰ কথা গম পালে তোমাক কি কৰিব জানানে? এইবোৰ কথা ইমানতেই বাদ দিয়া। হোটেলত কাম কৰা ছোৱালী এজনীনো বাৰু তোমাৰ ভাল লাগিব লাগেনে? ইমান দিন বাহিৰত থাকিলা, ক'তো তোমাৰ ছোৱালী পচন্দ নহ'ল। মই সঁচা কথাই কৈছোঁ বিন্দু, ইমান দিন মই বাহিৰত চাকৰি কৰি আছোঁ যদিও মোৰ কাকোৱেই ভাল লগা নাছিল, কিন্তু আজি এই ছোৱালীজনীক মোৰ সঁচাকৈ বহুত ভাল লাগিছে বিন্দু। হোটেলত কাম কৰাই হওক বা বেলেগত কাম কৰাই হওক, সেইবোৰ মোৰ দৰকাৰ নাই। মানুহে জীয়াই থাকিবলৈ হ'লে কৰ্ম কৰিবই লাগিব বিন্দু, কামৰ কি সৰু বৰ আছে, ভাল কাম কৰিলেই হ'ল। এইবোৰ তুমি বাইদেউৰ লগত পাতি ল'বাও, তেওঁ কি কয় মই নাজানো নহয়, মই কৈ চাম বাৰু। তাইক সুধিব লাগিব তাই কোৰ ছোৱালী হয়, ময়ো সিমান নাজানো নহয়। পিছে তাইক এতিয়া ঘৰত থৈ আহিবগৈ লাগিব, সন্ধিয়াই হ'ব হ'ল নহয়, অকলে কেনেকৈ যাব? বিন্দু, ময়ে যাম নহ'লে তাইক থ'বলৈ, তাইৰ ঘৰ ক'ত হয় তেতিয়া মই জানিব পাৰিম, আৰু তাইৰ ঘৰত আৰু যদি কোনোবা আছে মই তেতিয়া কথা পাতি আহিব পাৰিম। বিন্দু, তুমি ইয়াত এনেকৈ বহি আছা যে, এই খানা বনোৱা ছোৱালীজনী থৈ আহিবগৈ লাগে নহয়, সন্ধিয়াই হ'লচোন, কিয় উঠি অহা নাই এতিয়ালৈকে? বা তাইক থ'বলৈ ময়ে যাম বুলি ভাবিছোঁ। কি, তই তাইক থ'বলৈ যাবি? একো দৰকাৰ নাই, ৰিণীহে থৈ আহিবগৈ। নহয় অ মামণি, তাৰ বোলে এই খানা বনোৱা ছোৱালীজনীক বৰ পচন্দ হৈছে হেনো, ইমান দিন বাহিৰত থাকি তাৰ কাকো ভাল লগা নাছিল, এই ছোৱালীজনীকহে তাৰ ভাল লাগিছে বোলে, সেয়েহে সি যাম বুলি কৈছে থ'বলৈ, তাইৰ ঘৰৰ মানুহৰ লগত বোলে সি কথা পাতি থৈ আহিব আজি। কি, এইবোৰ কি কথা ক'বলৈ আহিছে আপুনি? হোটেলত কাম কৰা ছোৱালী এজনী তাইৰ ইমান ভাল লাগিল নে, অতদিনে সি ক'তো ছোৱালী এজনী পচন্দ কৰিব নোৱাৰিলে, এই ছোৱালীজনীহে তাৰ পচন্দ হ'ল। মই সঁচাকৈ কৈছোঁ বা, ছোৱালীজনী মোৰ খুব ভাল লাগিছে অ, তহঁতে এইবোৰ কথা নক'বি, তাই হোটেলতে কাম কৰক বা ক'ৰবাতে কৰক, আমাৰ দৰকাৰ নাই নহয়, আৰু বিয়াৰ পিছতো তাই ইয়াত নাথাকে, মোৰ লগতো বিদেশলৈকে যাব গৈছোন। তাই মনে মনে থাক, এইজনী ছোৱালী তাই বিয়া পাতিব নোৱাৰ। তুমি তেনেকৈ নক'বা অ মামণি, তোমাক যেতিয়া মই ভাল পাইছিলোঁ তেতিয়াচোন তোমাৰ ঘৰৰো অৱস্থা বহুত বেয়া আছিল, ভাইটি ডাঙৰ হোৱাৰ পাছতহে তাৰ চাকৰিটো হ'ল, তাৰপিছতে তোমালোকৰ অৱস্থা পাতি ভাল হৈছে, নাপায় নহয় তেনেকৈ ক'ব, তাৰ যদি ছোৱালীজনীক ভাল লাগিছে বিয়া পাতক দিয়া,
আমি তাত আপত্তি করবলগীয় একো নাই নয়। সিহত সুখী হোক, সুখী হওয়াটা বিচারা ও, আর ভাল ছাল এজনী পালে ভালহে সম্বন্ধব ভবিষ্যতলৈকে ভাল হয়ে থাকিব। তার মানে আপনি এটা মূল অবস্থা পাতির কথাও মনে রাখি আছে ন? মই ভবাই নাছিল সেইব কথা। তেতিয়াহলে মূল কবলগা একো নাই, যে ভাল দেখালে আপনাদের নিজে করব। বা তোর মনত দুঃখ দি মই আজিলৈকে একো করা নাই আর ভবিষ্যতেও নকরো। এই ছোৱালীজনীক বিয়া পতালৈ যদি তই ভালদরে মোক ক, তেতিয়াহে মই আগবাহিম। যদি তই একো মাত নামাত, তেতিয়াহলে মই আগ নাবাঢ়ো, বা মোর মনের আশা মনতেই থাকি যাব। হব দে ভাইটি, তই যদি ভাল দেখিছ মই আপত্তি নকৰো বাৰু। তোর সুখেই মোৰ সুখ। তাইৰ লগতে এবাৰ পাতি চাবি আৰু ঘৰৰ মানুহৰ লগত তেতিয়া তই কথা পাতি থৈ আহিবি। এইজনীহে মোৰ বাইদেউ, মই কষ্ট পোৱাটো একেবাৰে সহ্য কৰিব নোৱাৰে। বাইদেউ মোৰ যাবৰ সময় হ'ল নহয়, সন্ধিয়াই হ'ল আৰু মায়ে চাগে ঘৰত চিন্তা কৰি আছে, তাতে মা অসুখীয়াও হয় নহয়। আমি তাকেই আলোচনা কৰি আছিলোঁ তোমাক ঘৰত থোৱাৰ কথা। আমাৰ ভাইটিয়ে তোমাক থৈ আহিমগৈ বুলি কৈছে ঘৰত। ময়ে তোমাক থৈ আহিমগৈ ঘৰত জোনালি, তোমাৰ ঘৰত কোন কোন আছে বাৰু? মোৰ ঘৰত কেৱল মোৰ অসুখীয়া মা এজনীহে আছে, আৰু কোনো নাই। যদি থমগৈ বুলি ভাবিছে সোনকালে যাওঁ বলক, মায়ে নহ'লে চিন্তা কৰি থাকিব। সিয়ে থমগৈ জোনালি। পিছে তোমাক কথা এটা সোধোচোন, আমাৰ জোনাকৰ তোমাক বৰ পছন্দ হৈছে, তোমাক বিয়া পাতিবও বিচাৰে, সেয়েহে সি যাম বুলি কৈছে তোমাৰ ঘৰলৈ, তোমাৰ মাৰ লগত বোলে কথাবোৰ পাতি আহিব। এইবোৰ কি কৈছে? আমি বহুত দুখীয়া হয় আৰু তাতে মই হোটেলত খানা বনোৱা এজনী ৰান্ধনী, মোৰ দৰে ছোৱালী এজনীক ইমান ধনী ল'ৰা এজনে কিয় বিয়া পাতিবলৈ বিচাৰিছে? এনেকুৱা নকৰিব, আপোনাক সমাজৰ মানুহে হাঁহিব নহয়। আনৰ কথা কিয় ভাবিছা? মোৰ তোমাক বহুত ভাল লাগিছে আৰু সমাজৰ মানুহে হাঁহিবলৈ আমি ইয়াতে নাথাকোঁ নহয়, মই থাকোঁ বিদেশত, আৰু ছুটি মাত্ৰ মোৰ চাৰিদিনহে আছে। এই চাৰিদিনৰ ভিতৰতে বিয়া পাতি আমি বিদেশলৈ গুচি যামগৈ। ইয়াতে থাকিলেহে মানুহে কথা শুনাব, বাহিৰত থাকিলেতো শুনাব নোৱাৰে। আৰু আজিলৈকে মোৰ তোমাৰ বাদে কাকোৱে ভাল লগা নাই অ', তুমি না নকৰিবা। অ জোনালী, আমাৰ ভাইটিয়ে তোমাক সঁচাকৈ বহুত ভাল পাই পেলাইছে, তুমি না নকৰিবা। ঠিক আছে, আপুনি বলক তেতিয়া আমাৰ ঘৰলৈ, মাৰ লগত কথাবোৰ পাতিব, মায়ে যি কয় সেইটোৱেই হ'ব, মোৰ ক'বলগা একো নাই। ভাইটি তই সোনকালেই যা তেতিয়া, তাতে কথা বতৰাবোৰ পাতি আহিবি। তোৰ আকৌ ছুটি নাইয়ে নহয়, দুই এদিনতে বিয়াখন পাতিব লাগিব। মই গৈ থাকোঁ তেতিয়া। বিন্দু মই যাওঁ, এইকো থৈ আহোঁগৈ, মই কথাবোৰো আলোচনা কৰি থৈ আহিম। জোনালী ব'লা। মই আহিছোঁ দাদা। বাইদেউ মই আহিছোঁ। অ যোৱা, ল'ৰাটোক কিন্তু নিৰাশ কৰি নপঠিয়াবা আকৌ, কথাবোৰ যাতে পজিটিভ হয় আমি তাৰে আশা কৰি থাকিলোঁ। হ'ব বাইদেউ, এতিয়া গৈ থাকোঁ, দাদা আহক। মা তই এনেকৈ বহি আছ যে মনটো দুখ কৰি, কি হৈছে মা, তোৰ গাটো বেছিকৈ বেয়া হৈছে নেকি? মোৰ গা বেয়া হোৱা নাই, মনটোহে ভাল লাগি থকা নাছিল। ৰাতি হ'লগৈ জাননে, তই এবাৰো ভবা নাই নে মাৰজনীয়ে যে তোৰ কাৰণে কিমান চিন্তা কৰি থাকে? অকণমান সোনকালে আহিব নোৱাৰ? তই যা আৰু মা, মইচোন তোক কৈছিলোৱেই আজি মই এফালে যাম, বাৰ্থডেত খানা এটা বনাবগৈ লাগে, আহোঁতে দেৰি হ'ব বুলি। তাৰপিছতেনো তই এনেকৈ চিন্তা কৰি থাকিব লাগেনে? হ'লেও চিন্তা লাগে অ', ৰাতি বিয়লি এনেকৈ ছোৱালী এজনী বাহিৰত ঘূৰি ফুৰাটো ভাল কথা নহয়। আজিৰ পৰা সোনকালে আহিবি কিন্তু। ঠিক আছে, মই আজিৰ পৰা সোনকালেই আহিম বাৰু। কিন্তু কথা এটা শুনচোন, আজি মই যাৰ ঘৰতে খানা বনাবলৈ গৈছিলোঁ, সেই বাইদেউগৰাকীৰ ভায়েকজন আহিছে মোক থ'বলৈ, বাহিৰতে বহি আছে, তোৰ লগত কিবা এটা কথা পাতিব বোলে। আছোঁ না, বাহিৰলৈ আহ। অঁ আলহীলৈ আহিছ তাৰমানে, তই বল, মই গৈ আছোঁ। সোনকালে আহ কিন্তু, এনেকৈ মন চন বেয়া কৰি নাথাকিবি, হাঁহি মাতি কথা পাতিবি মানুহৰ লগত, সোনকালে ওলাই আহ। উপায় ছোৱালীজনীক তুমি থৈ গ'লাহি, ভালেই কৰিলা, বৰ চিন্তা হৈছিল মোৰ ৰাতি হোৱাৰ কাৰণে। অ' মা, ৰাতি হোৱাৰ বাবেই তাইক থৈ যাবলৈ আহিলোঁ ইয়াত, ভিনদেউ আহিম বুলি কৈছিল, মইহে মানা কৰিলোঁ, ময়ে থৈ আহোঁগৈ বুলি ভাবিলোঁ। ভালেই কৰিলা দিয়া, আমাৰ নিচিনা দুখীয়া মানুহৰ ঘৰলৈ মানুহবোৰ বেছিকৈ নাহে, কেতিয়াবাহে কোনোবা আহে। তেনেকৈ কিয় কৈছে মা? ধনী দুখীয়া মানুহে সেইবোৰ নিজেই পাতি লোৱাহে, ভগৱানে কাকো ধনী কৰি পঠিওৱা নাই, কাকো দুখীয়া কৰি পঠিওৱা নাই, আৰু সকলোৰে দিনবোৰ একেই নাযায় নহয়। মই আপোনালোকৰ লগত বিশেষ কথা এটা পাতিম বুলিহে আহিছিলোঁ আজি। কোৱাচোন বাৰু কি কথা, আমাৰ লগতনো এনেকুৱা কি বিশেষ কথা আছে তোমাৰ বোপাই? মা আপোনালোকৰ জোনালীক মোৰ খুব পছন্দ হৈছে, মই তাইক বিয়া পাতিব বিচাৰোঁ, মই মোৰ বাইদেউ আৰু ভিনদেউকো কৈ থৈ আহিছোঁ কথাবোৰ। এইবোৰ তুমি কি কৈছা? তোমালোক বহুত ধনী মানুহ আৰু আমি কিমান দুখীয়া মানুহ দেখিছাই নহয়, গতিকে মোৰ এই দুখীয়া ছোৱালীজনীক বিয়া পাতিবা জানো তুমি? মই ধনী দুখীয়া বিচাৰ নাই কৰা মা, জোনালীক মোৰ বহুত ভাল লাগিছে, আৰু মই বিদেশত চাকৰি কৰোঁ, ইমান দিনে কোনো ছোৱালীকে মোৰ ভাল লগা নাছিল, প্ৰথমবাৰৰ বাবে তাইক ভাল লাগিছে, আপোনালোকে না নকৰিব মা।
কিন্তু বোপাই কথা এটা কওঁচোন, মোৰ ছোৱালীজনী তোমালৈ বিয়া দিবলৈ হ'লে মই কেৱল ছোৱালীজনীহে দিব পাৰিম। আমাৰ অৱস্থা দেখিছাই নহয়, তাইৰ লগত দিবলৈ মোৰ একো নাই। মা, আপুনি কিয় তেনেকৈ কৈছে? আপোনাৰ ছোৱালীজনীয়ে জানো আপোনাৰ কাৰণে আটাইতকৈ মৰমৰ সম্পত্তি নহয়, আপোনাৰ সেই মৰমৰ সম্পত্তিটোৱে আমাক দিব, তাতকৈ আৰু কি দিব লাগে? এনেকুৱা কথা নক'ব, মোক মাত্ৰ আপোনাৰ ছোৱালীজনীহে লাগে। মোৰ মা দেউতা কোনো নাই, কেৱল বাইদেউহে আছে, আৰু মোৰ ছুটিও বেছিদিন নাই মা, 4 দিনহে আছে। এই 4 দিনৰ ভিতৰতে বিয়াখন পাতি বিদেশলৈ যাবগৈ লাগিব। ইমান সোনকালে মই যা যোগাৰ কেনেকৈ কৰিম বোপাই? আপুনি একো কৰিব নালাগে মা, আপুনি মাত্ৰ মোৰ কথাটোত ভালদৰে উত্তৰ দিলেই হ'ল। মোৰ বাইদেউ আৰু ভিনদেউৱে সকলোবোৰ কৰিব, তেওঁলোকে মাত্ৰ আপোনাৰ পৰা এটা পজিটিভ উত্তৰহে মোক লৈ যাবলৈ কৈছে, অলপো চিন্তা নকৰিব আপুনি। হ'ব তেতিয়া, যি ভাল দেখা কৰিবা, কিন্তু তোমালৈ মোৰ এটাই অনুৰোধ, ছোৱালীজনীক কোনোদিন মৰমৰ কষ্ট নিদিবা, তাইক মই বৰ মৰমত ডাঙৰ কৰিছোঁ। আপুনি একেবাৰেই চিন্তা নকৰিব, আপোনাৰ ছোৱালীজনীক মই টকা পইচাৰ কিমান সুখ দিব পাৰিম নাজানো, কিন্তু মৰমৰ সুখ মই বহুত দিম, অলপো চিন্তা নকৰিব এইবোৰ কথাত। জোনালী, এতিয়া তুমি কি কোৱা? মায়ে যি কৈছে সেইখিনিয়ে হ'ব আৰু, কিন্তু আপোনাক মোৰ এটা কথা জনাব লগা আছে, মোৰ মা অসুখীয়া হয়, গতিকে অসুখীয়া মানুহ এজনীক এৰি মই বিদেশত কেনেকৈ থাকিমগৈ বাৰু কওকচোন। মালৈচোন মোৰ বৰ চিন্তা হ'ব, আৰু ইয়াতে মাক কোনে চাব মই গুচি গ'লে? সেইবোৰ কথা ময়ো জানো, মই বুজি পাওঁ নহয়, তুমি একেবাৰেই চিন্তা নকৰিবা। ময়ো মোৰ মা এজনীৰ অভাৱ বৰ অনুভৱ কৰি আছিলোঁ, এতিয়াৰ পৰা আৰু মোৰ সেই অভাৱটো নাথাকে। তোমাক বিয়া পতাৰ পিছত আমি যেতিয়া বিদেশলৈ যাম, মাকো লগত লৈ যাম, মাক ইয়াতে অকলে থৈ নাযাওঁ নহয়। নালাগে অ বোপাই, তোমালোক ভালদৰে থাকাচোন, কেতিয়াবা বিপদ হ'লে মই খবৰ দিম নহয়, তেতিয়া আহিলেই হ'ল। নহয় মা, আপোনাৰ অবিহনে আপোনাৰ ছোৱালীজনী কেতিয়াও সুখী হ'ব নোৱাৰে নহয় মোৰ লগত, গতিকে আপুনি আমাৰ লগত যাবই লাগিব। আপোনাৰ কথাবোৰ শুনি ভাল লাগিল, তেতিয়াহ'লে আপোনাৰ বাইদেউ ভিনদেউক ক'বগৈ, আমাৰ কোনো আপত্তি নাই। মই এতিয়া গৈ থাকোঁ তেতিয়াহ'লে, কথাবোৰ মই তেওঁলোকৰ লগত আলোচনা কৰোঁগৈ, আৰু বিয়াখন 2 এদিনতে পাতিম, কিন্তু মই যাবগৈ লাগিব নহয়। হ'ব বোপাই, তুমি আলোচনা কৰি খবৰটো দিবা তেতিয়া। নিশ্চয় দিম মা, মই এতিয়া গৈ থাকোঁ। জোনালী, মই গৈ থাকোঁ, তুমি মনটো বেয়া কৰি নাথাকিবা, আৰু আজিৰ পৰা হোটেলত কাম কৰিবলৈ যাব নালাগে দেই। হ'ব দিয়ক, নাযাওঁ তেতিয়া, আপুনি সোনকালেই যাওক, তেতিয়া ৰাতি বহুত হ'ল। অঁ, মই এতিয়া আহোঁ। তোমালোকক আজিৰ পৰা মোৰ ছোৱালীজনী চঞ্জালো, তাইক ভালদৰে ৰাখিবা, মৰমত ৰাখিবা, যদি কিবা ভুল কৰে সেইবোৰ শুধৰাই দিবা। মা, আপুনি একেবাৰেই চিন্তা নকৰিব, আমাৰ ইয়াতে যে তাই অলপো বেয়া নাপায় থাকিবলৈ, আৰু আমাৰ ভাইটিয়ে তাইক বৰ মৰম কৰিব মা, আৰু বিদেশলৈ যাওঁতেতো আপুনিচোন লগত যাবই, গতিকে একেবাৰেই চিন্তা নকৰিব, 2টা দিন আপুনি অকলে থাকক আৰু ঘৰটোত, তাৰপিছতে আপুনিও যাবলৈ পাব সিহঁতৰ লগতে। অঁ মা, তই দুখ কৰি নাথাকিবি অ, 2 দিনহে তই ঘৰত অকলে থাকিব লাগে, তাৰপিছত তোক আমি লগত লৈয়ে যাম, আৰু মই ভালকৈ থাকিম মা, এতিয়া মই এইখন ঘৰৰ কথাই চিন্তা কৰিম, সকলোৰে সুখৰ বাবে মই সকলোখিনি কৰি যাম মা, তই যেনেকৈ শিকাইছ তেনেকৈয়ে কৰিম, তই চিন্তা নকৰিবি। হ'লেও মাজনী চিন্তা লাগে নহয়, ভালদৰে থাকিবি, জোনাক তোমালোক সুখী হোৱা মই সেয়াই আশা কৰিলোঁ। হ'ব মা, আপুনি অলপো চিন্তা নকৰিব, আপোনাৰ ছোৱালীজনীক মই সদায় সুখত ৰাখিম। মই জানো সেইটো কথা, নহ'লেনো বাৰু তোমাৰ দৰে ইমান ডাঙৰ চাকৰি কৰা ল'ৰা এটাই হোটেলত কাম কৰা ছোৱালী এজনীক বিয়া পাতিবলৈ বিচাৰিবা জানো? মই বহুত সুখী আজি, কাৰণ মোৰ ছোৱালীজনীক আজি মই ভাল ল'ৰা এটা হাতত গঠাব পাৰিছোঁ, সৰুৰে পৰা টকা পইচাৰ দুখত থাকি থাকি কিমান কষ্ট অনুভৱ কৰিছে তাই, এতিয়াৰ পৰা অন্তত সেইবোৰ কষ্ট নাপায় আৰু, আৰু মানুহেও আমাক দুখীয়া বুলি হাঁহিব নোৱাৰে এতিয়াৰ পৰা। মা, ধনী দুখীয়া এইবোৰ মানুহে নিজেই সৃষ্টি কৰি লয়, এইবোৰ ভেদভাৱ নিজেই আনে মনলৈ, ভগৱানে কাকো এনেকুৱা ভেদভাৱ কৰি জন্ম দিয়া নাই, গতিকে এইবোৰ ভাবি নাথাকিব, আপুনি দুখ নকৰিব। আমি এতিয়া সোনকালে ঘৰলৈ যাওঁ, নতুন বোৱাৰীজনীক ঘৰতো কিছুমান নিয়ম কৰিবলৈ আছে নহয়। অঁ তো, ঘৰত কিমানখিনি নিয়ম কৰিবলৈ আছে, ব'লা সোনকালে ঘৰলৈ যাওঁ, মাক আমি ঘৰত নমাই থৈ যাম নহ'লে, সেইফালে দিয়ে গুচি যামগৈ। অঁ মা, আপুনি আমাৰ লগতেই বলক, এতিয়া আপোনাক ঘৰত নমাই থৈ যামগৈ, আৰু মই কালিলৈ সন্ধিয়া গৈ আপোনাক লৈ আহিমগৈ মা। হ'ব দিয়া, ব'লা তেতিয়া। মা, ব'লা, বাইদেউ, ভিনদেউ, ব'লক তেতিয়া। অঁ ব'লা ব'লা, তোমালোকৰ ঘৰত নিয়ম কৰিবলৈও আছে নহয়, 2টাই কিন্তু ভালদৰে সুখেৰে থাকিবা দেই, কাজিয়া পেচাল নালাগিবা, এতিয়া ব'লা ঘৰলৈ যাওঁ। অঁ আহক ভিনদেউ।